নমস্কাৰ সকলোকে হেল্ল' এভৰিৱান আমাৰ অসমত বানপানীয়ে কি ভয়াৱহ ৰূপ লৈছে বা যোৱা কেইদিনমানত কিমান বেছিকৈ পানী বাঢ়ি আহিছিল আমি সকলোৱে দেখা পাইছোঁ ছ'চিয়েল মিডিয়াতে হওক বা আমাৰ ট্ৰেডিশ্যনেল মিডিয়াতে হওক এতিয়া পানী কমিছে কিন্তু তাৰ মানে এয়া নহয় যে আমাৰ পৰিস্থিতি ভাল হৈ গৈছে বা ধৰক এতিয়া আমাৰ প্ৰব্লেমছবিলাক ছল্ভ হৈ গৈছে এনেকুৱা নহয় বহুতখিনি প্ৰব্লেমছ আহে এতিয়া পষ্ট ফ্লাড কমপ্লিকেশ্যনছ কিছুমান থাকে যোনবিলাক একচুৱেলি ইন চাৰ্টেন ৱেজ মোৰ ডেঞ্জাৰাছ আমি ইতিমধ্যে বহুতখিনি মানুহক হেৰুৱাইছোঁ বানত জীৱ জন্তু বহুত মৃত্যু হৈছে চ' সেইখিনিৰ লগতো কথা ৰাখি আৰু যাতে আৰু এই চিটুৱেশ্যনটো আৰু কণ্ট্ৰল কৰিব পাৰোঁ তাৰ বাবে কিছুমান কথা আছে মোৰ মনতো কিছুমান কথা আছিলে তাকে ভাবিলোঁ মই কথাখিনি আপোনালোকৰ আগত শ্বেয়াৰ কৰোঁ প্ৰথম কথা এক নম্বৰ কথা অসমৰ মানুহে অসমৰ ৰাইজে ভাৰতবাসীৰ আগত সকলো ভাৰতবাসীৰ আগত বা গোটেই বিশ্বৰ আগতে দাঙি ধৰিছে যে অসমত যেতিয়া কিবা এটা প্ৰাকৃতিক দুৰ্যোগ হয় বা কিবা এটা এনেকুৱা ধৰণৰ বস্তু হয় তেতিয়াহ'লে গোটেই অসমবাসী ৰাইজে একেলগে আহি একেলগে সমৰ্থন জনাই এটা চেঞ্জ এটা আনিব পাৰে এটা প্ৰব্লেমটো ছল্ভ কৰিবলৈ কেনেকৈ আগবাঢ়ি আহিব লাগে সেইটোৱে অসমবাসী ৰাইজে গোটেই পৃথিৱীৰ আগত উদাহৰণ দাঙি ধৰিছে এইটো এটা বিৰাট ভাল মেছেজ এণ্ড আই এম ৰিয়েলি প্ৰাউড অফ ইট লগতে এতিয়া আৰু কিছুমান প্ৰব্লেম আহে বানৰ লগতে এই বানৰ লগত অহা প্ৰব্লেমবিলাক হৈছে এটা বিৰাট ডাঙৰ প্ৰব্লেম হৈছে মস্কুইটো স্বাভাৱিকভাৱে বানপানী শেষ হোৱাৰ পিছত যাতে কিছুমান পানী জমা হৈ থাকিব য'ত মস্কুইটোৰ ব্ৰিডিং হ'ব মহৰ ব্ৰিডিং হ'ব এই ব্ৰিডিঙৰ ফলত মহৰ সংখ্যা বহুত বাঢ়ি যাব আৰু এই মহৰ পৰা কিমান কি বেমাৰ হ'ব পাৰে এইটো আমি নতুনকৈ জানিবলগীয়া নাই কিন্তু মহৰ যোনখিনি আছে যেনে ধৰক মহৰ পৰা হোৱা বেমাৰ যেনেকৈ ডেংগু মেলেৰিয়া জাপানীজ এনকেফেলাইটিছ বহুত ধৰণৰ বেমাৰ আৰু মাৰাত্মক বেমাৰ আৰু এনেকুৱা পৰিস্থিতিত য'ত হয়তো হেল্থ ছাৰ্ভিচেছ বহুত আঁতৰত থাকিব বা ইমান সহজ নহয় হেল্থ ছাৰ্ভিচৰ কাৰণে যাই পোৱা সেই সময়তো এটা বৰ দিগদাৰ পৰিস্থিতি হ'ব পাৰে সেইকাৰণে মহ ৰিলেটেড যাতে আমি প্ৰিকশ্যনছবিলাক যাতে ল'ব পাৰোঁ যাতে এই মানুহখিনিয়ে যাতে বাচি থাকিব পাৰে যিকোনো এনেকুৱা ধৰণৰ বেমাৰবোৰৰ পৰা এইবিলাকক ভেক্টৰ বৰ্ণ ডিজিজ বুলি কোৱা হয় এইখিনিৰ পৰা যাতে বাচি থাকিব পাৰে সেইটো এটা ইম্পৰ্টেণ্ট কথা ইয়াৰ উপৰিও পানী এটা বিৰাট দৰকাৰী বস্তু পানী মানে অৰ্থাৎ মই খোৱা পানীৰ কথা কৈছোঁ বা এনেও ধৰক আপুনি নৰ্মেল গা ধুবলৈ বা বেলেগ কাপোৰ কানি ধুবলৈ বা বাচন ধুবলৈও যোনখিনি পানী হয় সেইখিনিও চফা হোৱাটো বহুত প্ৰয়োজনীয় পানী স্পেচিয়েলি ড্ৰিংকিং ৱাটাৰ বিৰাট দৰকাৰী চ' মই দেখিছোঁ অলৰেডি বহুতে প্লাষ্টিকৰ যোনবিলাক ড্ৰিংকিং ৱাটাৰ বটল থাকে এনেকুৱা ধৰণৰ বটল বহুতে ডনেশ্যন কৰিছে বা লৈ গৈছে বহুত ভাল কথা সেইখিনি সকলো ৰাইজে যাতে সেই পানীয়ে খায় কাৰণ এই সময়ত লেতেৰা পানী খালে আৰু বহুত নানানটা বেমাৰ হ'ব পাৰে আৰু তাতে মেডিকেল হেল্প পোৱা বহুতে দিগদাৰ হ'ব আৰু মই আশা কৰোঁ যাতে কাৰো এনেকুৱা বেমাৰ নহয়